ওদালগুৰিৰ হীৰাবাৰী গ্ৰাম একল বিদ্যালয়ৰ অভিনন্দন আৰু বনযাত্ৰা সূচী সম্পন্ন। ওদালগুৰি জিলাৰ হীৰাবাৰী বিষ্ণু মন্দিৰ প্ৰাংগণত হীৰাবাৰী অঞ্চলৰ সহযোগিতাত একল বনযাত্ৰীসকলক লৈ নৃত্য গীতেৰে এক বিশাল শোভাযাত্ৰাৰে উষ্ম আদৰণি জনাই সভাস্থলীলৈ লৈ আহে। সাম্প্ৰতিক সময়ত যুৱ উশৃংখলতাই বিশ্বত ছানি ধৰা সময়ত একল বিদ্যালয়ে সম্পূৰ্ণ ব্যতিক্ৰমী আধ্যাত্মিক চিন্তা তথা নীতি শিক্ষা গ্ৰহণেৰে ছাত্ৰ ছাত্ৰীক উৎসৰ্গ সাধন কৰিবলৈ সক্ষম হৈছে। নতুনকৈ আৰম্ভণি কৰা হীৰাবাৰী একল বিদ্যালয় ৰবিবাৰে পৰিদৰ্শন কৰে দিল্লীৰ একল বিদ্যালয়ৰ উচ্চ পৰ্যায়ৰ প্ৰভাৰীসকলে। পূৰ্বোত্তৰ আৰোগ্য যোজনা প্ৰমুখ মধু নাৰ্জাৰীয়ে আধৰা বনযাত্ৰা কাৰ্যসূচীৰ আদৰণি ভাষণ ৰাখে ওদালগুৰি জিলা একল বিদ্যালয়সমূহৰ সভাপতি খগেন ডেকাই। একল বিদ্যালয়সমূহৰ কেন্দ্ৰীয় উপাধ্যক্ষ পৱন আগৰৱালাই মুখ্য অতিথিয়ে বনযাত্ৰাৰ সবিশেষ ভাষণ ৰাখে। কেইবাটাও জনগোষ্ঠীৰ নৃত্য গীতত মুখৰিত হয় দিল্লীৰ পৰা অহা বনযাত্ৰীসকল। নৰ্থ ইষ্ট লাইভ টুডে হৈৰাবাৰী। আর এই বনযাত্রা আমার ওদালগুৰি জিলাত, অর্থাৎ ওদালগুৰি জিলা আমার একলর ভাষাত এই অঞ্চল বলে কয় হয় জিলাক। এইবার আমি যে বনযাত্রা কার্যসূচী আমার ওদালগুৰি জিলার হীরাবাড়ি গ্রাম, এখানে হীরাবাড়ি গাঁত ভেরগাঁও সংসদ হীরাবাড়ি গাঁত অনুষ্ঠিত হয়েছে। ইয়াত আমার যখন দানদাতা আছে, আমার একলর যে দানদাতা আছে, সেই দানদাতা দিল্লির পর 40 গৰাকী দানদাতা আমার ইয়ালে আজি আহিছে। তেওঁলোকে বিদ্যালয় চাইছে আর এই আমার ওদালগুৰি জিলার বর্তমানলৈ বর্তমানে 273 বিদ্যালয়, 273 বিদ্যালয় আমার ইয়াত আছে। এই বিদ্যালয়বিল আমার সন হিসাবে আমি ভাগ করা হয়েছে। এই সরকারি আমি সুবিধা লওয়া নাই, আমার ওদালগুৰি জেলাত এনেকে চলি আছে। আর এই আমার ভেরগাঁও সঞ্চয় এইবার আমি চিন্তা করলো যে ইয়াত যেহেতু দানদাতাসকল আহব, গতি দানদাতাসকলক স্কুল চাব, তেওঁলোকৰ কাৰণে আমি ইয়াত এটা হীৰাবাৰী গাঁওখনৰ যিহেতু একল বিদ্যালয় আছে, আমি গাঁওখনক লৈ পেলাই ইয়াত এটা মানে বনযাত্ৰা কাৰ্য হৈছে। অৰ্থাৎ আমাৰ য'ত মানে এক ৰিম'ট এৰিয়া আছে, সেই এৰিয়াবিলাকত আমাৰ বিদ্যালয়বিলাক আছে, ৰাস্তা পদূলি য'ত নাই সেইবিলাকত দিয়া হৈছে। আৰু হীৰাবাৰী গাঁৱতো তেওঁলোকে অহাৰ চিন্তা কৰিলে আৰু আজি আপোনালোকে দেখা পাইছে ইয়াত তেওঁলোকে আহি পেলাই সুন্দৰভাৱে ইয়াত অংশ লৈছে আৰু তেওঁলোকে ধুনীয়া নাচ বাগান কৰিছে। আমাৰ একলৰ যিসকল কাৰ্যকৰ্তা আছে তেওঁলোকৰ নাচ বাগান কৰিছে। আমাৰ কোন কোন মহিলাসকলে তাতে তেওঁলোকৰ যি মানে হেৰি আছে বিদ্যালয়ত কেনেকৈ চলে সেইটোও তেওঁলোকে চলে। আমাৰ ইয়াত তিনিটা পদ্ধতিত বিদ্যালয় চলা হয়। গ খ গ, গ মানে হৈছে কথা বা কাহিনী, খ মানে হৈছে খেল, আমাৰ যি ভাৰতীয় খেল আছে, গ মানে হৈছে গীত। গীতবিলাক যিকোনো গীত নহয়, আমাৰ যি দেশপ্ৰেমমূলক গীত, আমাৰ যি মানে দেশপ্ৰেমমূলক গীত আছে সেইবিলাক গীত তেওঁলোকক শিকোৱা হয়। আৰু সুন্দৰকৈ এই তিনিটা মাধ্যমেৰে একল বিদ্যালয়বিলাক চলি আছে। আৰু এই একল বিদ্যালয়বিলাক আমাৰ যিসকল বিভিন্ন মানে বহিৰাজ্যত আছে তেওঁলোকে দান কৰিছে, আমাৰ অসমতো তেওঁলোকে দান কৰিছে আৰু তেওঁলোক আজি আহি পেলাই আমাক যিখিনি উৎসাহিত কৰিছে। আজ তক 1,00,000 গাঁও মে পহঁচ চুকা হে আর হামারা মূল উদ্দেশ্য ইয়ে হে কি জিন গাঁও মে অভি ভি সরকারি ব্যবস্থা ইয়া অন্য ব্যবস্থাই নাহি পহঁচি হে ওহাঁ পর একল অভিযান পহঁচে আর প্রাথমিক শিক্ষা, সংস্কার শিক্ষা, আরোগ্য শিক্ষা, গ্রামোত্থান শিক্ষা আর জাগরণ শিক্ষা, হাম ইসকো পঞ্চমুখী শিক্ষা কহতে হ্যাঁ, 5 ভার্টিকলস। और इसके माध्यम से हमारा ये लक्ष्य है कि गांव के अंदर शिक्षा पहुंचे, संस्कार पहुंचे, स्वाभिमान पहुंचे और स्वावलंबन पहुंचे। और स्वावलंबन जब पहुंचेगा और संस्कार जब पहुंचेगा, तभी गांववासी जो है अपने संस्कार के साथ, अपने इतिहास के साथ, अपनी सभ्यता के साथ अपने आप को जोड़ पाएंगे और एक गर्व की अनुभूति करेंगे और तभी जा करके हमारा राष्ट्र निर्माण। आज जो हमारा राष्ट्र और विशेष करके असम प्रांत या पूर्वोत्तर प्रांत जिस एक डेमोग्राफिक संकट से गुजर रहा है, कि उसको कैसे हम एक अच्छी व्यवस्था के अंदर में ला सकें, इसी के लिए हम लोग शिक्षा के माध्यम से लोगों में स्वाभिमान जगाने का प्रयास कर रहे हैं। कैसा अनुभव हुआ? ये हम अक्सर गांव में जाते रहते हैं, जहां भी गांव में एकल अभियान का काम हो रहा है हम लोग जाते रहते हैं वहां पर और गांव के लोगों से मिलना निश्चित रूप से एक बहुत ही आनंददायक अनुभव होता है। हम लोग शहर में रहते हैं लेकिन गांव में आने का एक अलग अनुभव है और शुरुआती दिनों में हम भी गांव से आए हुए हैं, निश्चित रूप से इसमें कुछ कहना। 50 किलोमीटर सबको एकल प्रणाम। एकल अभियान एक यूनिक कॉन्सेप्ट है जिसमें हम थीम हमारा ये है कि स्कूल में अगर बच्चे ना जा सके
तो स्कूल को बच्चों तक पहुंचाना के बाद हम भारत लोक शिक्षा परिषद को रिप्रेजेंट कर रहे हैं जो कि एकल अभियान चला रहे हैं। एक संस्था है, बहुत सारी संस्थाएं एकल अभियान चलाती है, भारत की है कि सब हम एक दूसरे के अंदर से आए हैं और यहाँ जहाँ बात आए जय श्री राम फ्रेंड्स ऑफ ट्राइबल सोसाइटी एकल अभियान चलाते हैं। हम यहाँ पर चलता हुआ स्कूल साक्षात देखने कर आए हैं और इतना दूर गांव में बहुत ही अच्छा अनुभव लग रहा है। बहुत क्लीन एयर है, दिल्ली वाले जब आते हैं तो पोल्यूशन फ्री एयर इज अ ब्लेसिंग फॉर अस।